মৰমৰ ছাত্র ছাত্রীসকল, তোমালোকৰ গৰম বন্ধ আৰম্ভ হৈছে। তো মাজে মাজে মই কিছুমান দি থাকিম বাৰু, ক্লাছেছবোৰ একেবাৰে এৰি হেৰি কৰি নিদিওঁ। তো তোমালোকৰ যিখিনি হোমৱৰ্ক, তিনিটা হোমৱৰ্ক দিছোঁ, এইখিনি ডিউ ডেট হ'ল তোমালোকৰ 15 জুন, 15 তাৰিখ, 15 জুনৰ আগে আগে এইখিনি বস্তু তুমি দিবা। তিনিটা হোমৱৰ্ক, প্ৰথমটো কি হোমৱৰ্ক চোৱা, গেডাৰ ডাটা এবাউট নেলচন মেণ্ডেলা, নেলচন মেণ্ডেলাৰ বিষয়ে ইনফৰ্মেশ্যনবোৰ, কথাবোৰ গোটোৱা ফ্ৰম ভেৰিয়াছ চ'ৰ্চেছ, বিভিন্ন ধৰণৰ উৎসৰ পৰা ল'ব পাৰা, কিতাপৰ পৰা, মেগাজিনছ বা ইণ্টাৰনেট, মিনিমাম 3 পেজৰ লিখিবা। মুঠতে নেলচন মেণ্ডেলাৰ বিষয়ে লিখিব লাগিব। তো বিভিন্ন ধৰণৰ চ'ৰ্চৰ পৰা, বেছিভাগ ইণ্টাৰনেটতে পাবা, নেলচন মেণ্ডেলাৰ বিষয়ে লিখিব লাগে, 3 পেজমান দেই ইংলিছত। তেওঁ ক'ত জন্ম, কি কৰিছিলে, কি কি কথা, চব গোটেইখিনি। এতিয়া তোমালোকৰ কিতাপতো এটা লেচন আছে, এ লং ৱাক টু ফ্ৰীডম, তাতে নেলচন মেণ্ডেলাৰ কথা আছে, তাৰ পৰাও কিছুমান কথা লিখিব পাৰা। কিন্তু কিতাপৰ কথাকে লাইন বাই লাইন তুলি নিদি ইণ্টাৰনেটৰ পৰা, বুকছ বা মেগাজিনৰ পৰাও সহায় ল'বা, আৰু ক'ৰ পৰা কি লিখিছা ৱেবছাইটটো বা চ'ৰ্চটো তলত লিখি দিবা, মানে এইখিনি কথা ক'ৰ পৰা আনিছা, মানে গোটেই লেচনটো ক'ৰ পৰা আনিলা, তলত চ'ৰ্চেছবোৰ লিখি দিবা, ৱেবছাইটৰ নামেই হওক বা কিতাপৰ নামেই হওক, একেবাৰে এণ্ডত লিখি হোৱা পাছত সেইটো দি দিবা। সেইটোক বিব্লিওগ্ৰাফী বুলি কয়। কিতাপৰ শেষত কেতিয়াবা চাবাচোন ক'ৰ পৰা লৈছে কথাখিনি, কি কথা, সেইবোৰ পিছফালে দি দিয়া থাকে। ছেকেণ্ডটো দিছে ৰিপৰ্ট ৰাইটিং আৰু ষ্টৰী ৰাইটিং। ৰিপৰ্ট ৰাইটিঙত যিকোনো নিউজ পেপাৰৰ পৰা দুটা বাতৰি লিখিবা, ঠিক আছে, তোমালোকৰ নিজৰ নহয়, যিকোনো নিউজ পেপাৰৰ পৰা এটা পেৰেগ্ৰাফ, এটা এটা পেৰেগ্ৰাফ তেনেকৈ লিখিলে হ'ব। ষ্টৰী ৰাইটিংটো তোমালোকৰ নিজৰ ইচ্ছাৰে দুটা, নিজৰ ইচ্ছামতে, বেলেগৰ পৰা হ'লেও হওক বা নিজে হ'লেও হওক, দুটা ষ্টৰী লিখিবা। ইমান ডাঙৰো নহয়, গম পাইছানে, সৰু সৰু সাধুবোৰ, সৰু সৰু ষ্টৰীবোৰ যেনেকৈ। তাৰপিছত ৰিপৰ্টটো তোমালোকে তেনেকৈ নিউজ পেপাৰৰ পৰা লিখি দিলে হ'ব। দুটা, ৰিপৰ্ট ৰাইটিঙো দুটা, ষ্টৰী ৰাইটিঙো দুটা, ঠিক আছে। 3 নম্বৰটো, ড্ৰ এ ড্ৰেগন উইথ দ্য হেল্প অফ দ্য ডেছক্ৰিপশ্যন ইন ইয়ৰ টেক্সট বুক পয়েম কাষ্টাৰ্ড দ্য ড্ৰেগন। কাষ্টাৰ্ড দ্য ড্ৰেগন বুলি তোমালোকৰ এটা পয়েম আছে কিতাপখনত, এইটো মই পিছত পঢ়াম, দ্য টেল অফ কাষ্টাৰ্ড দ্য ড্ৰেগন। ইয়াৰ যিটো ডেছক্ৰিপশ্যন ইয়াত দিয়া আছে, যে ইয়াত ড্ৰেগন এটাৰ বিষয়ে দিয়া আছে, সেই ড্ৰেগনটো দেখিবলৈ কেনেকুৱা, কি কথা, ইয়াত এটা আছে, এইটো, এই পেৰেগ্ৰাফটো 3 নম্বৰ পেৰেগ্ৰাফটোত আছে, এইটো মতে তোমালোকে ড্ৰেগনটো আঁকিব লাগিব ডাঙৰকে। কাষ্টাৰ্ড দ্য ড্ৰেগন হেড বিগ শ্বাৰ্প টিথ, তাৰ জোঙা জোঙা ডাঙৰ ডাঙৰ দাঁত আছে, এণ্ড স্পাইকছ অন টপ অফ হিম এণ্ড স্কেলছ আণ্ডাৰনিথ, স্পাইকছ মানে জোঙা জোঙা কাইট, ড্ৰেগনৰ পিঠিত যে কাইটবোৰ থাকে সেইবোৰ দেখিছাই আৰু, আৰু স্কেলছ আণ্ডাৰনিথ, কাইটৰ লগতে কি হয়, ছালখন অকল মাছৰ বাকলি যেনেকৈ থাকে সেইটো বাকলি আছে ড্ৰেগনটোৰ পিঠিত, গোটেই গাটোতে বাকলি আছে, মাছৰ হেৰি নিচিনাকৈ বাকলি। মাউথ লাইক এ ফায়াৰ প্লেচ, মুখখন কেনেকুৱা, জুইশালৰ নিচিনা, জুই জ্বলোৱা হেৰিৰ নিচিনা, গেছো নহয়, জুই জুহালৰ নিচিনা তাৰ মুখখন। চিমনি ফৰ এ নোজ, নাকটো হ'ল চিমনিৰ নিচিনা, অনবৰত ধোঁৱা ওলাই থকা চিমনি দেখিছা নহয়। এণ্ড ৰিয়েলিঅ ট্ৰুলিঅ ড্ৰেগাৰ্ছ অন হিজ টোজ, আৰু ভৰিৰ নোখবোৰ হ'ল ড্ৰেগাৰৰ নিচিনা জোঙা জোঙা, ড্ৰেগাৰ চিনি পোৱা নহয়, চোকা অস্ত্ৰ কটাৰী, ভৰিৰ যিবোৰ নোখবোৰ ড্ৰেগাৰৰ নিচিনা। তো এই ডেছক্ৰিপশ্যন চাই, এইটো ডেছক্ৰিপশ্যন মতে ইয়াত যেনেকৈ যেনেকৈ ড্ৰেগনটো বৰ্ণনা কৰিছে, সেইটো মতে তোমালোকে ড্ৰেগন এটা আঁকিব লাগিব। ডাঙৰ বহীখনত এইটো দীঘলকৈ লৈ ল'লেও হ'ব, ডাঙৰ হেৰি বহীখনত এনেকৈ আঁকিলেও হ'ব, আৰু বেলেগ হেৰি পিষ্টাৰ দৰকাৰ নাই, ইয়াতে ডাঙৰকৈ তোমালোকে বহীখন, ড্ৰেগনটো আঁকিবা। তো হ'ল, ফাৰ্ষ্ট নেলচন মেণ্ডেলাৰ বিষয়ে লিখিব দিছোঁ তোমালোকে, যে APJ আব্দুল কালামৰ বিষয়ে লিখিছিলা ক্লাছ 8-9ত, তেনেকুৱা ধৰণে ৰিপৰ্ট ৰাইটিং লিখিবা, নিউজ পেপাৰৰ পৰা দুটা, ষ্টৰী ৰাইটিং লিখিবা তোমালোকৰ ইচ্ছামতে কৰোৱা পা, আৰু ড্ৰেগন এটা আঁকিবা। এইখিনিয়ে হ'ল তোমালোকৰ হোমৱৰ্কখিনি, আৰু 15 তাৰিখৰ আগে আগে মোক দিব লাগিব, অফলাইন হওক অনলাইন হওক, আৰু 15 তাৰিখৰ পিছত কিন্তু মই নাচাওঁ।